হাই বাৰ চাই আছে মানৱতঃ ইউটিউব চেনেল আজি তামান গুৰুত্বপূৰ্ণ এটা টপিক লৈ আমি আহিছোঁ জৈৱ বৈচিত্ৰ আৰু ইয়াৰ সংৰক্ষণ বায়'ডাইভাৰ্চিটি এণ্ড কনজাৰ্ভেশ্যনছ গতিকে এইটো এইটো লেচনৰ পৰাই দুহেজাৰ ঊনৈছ বৰ্ষত সাতটামান কুৱেশ্যন ডাইৰেক্ট হবাহুব কমন পৰিছে গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক মই মাল্টিপল চুৱাইচ কুৱেশ্যন গুৰুত্বপূৰ্ণ কুৱেশ্যন কেইটামান বাছি ওলাই আহিছোঁ আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাওক ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব পাৰিলে শ্বেয়াৰ কৰিব কমেণ্ট কৰিব বন্যপ্ৰাণী বিলুপ্তিৰ প্ৰধান কাৰণ হ'ল দুহেজাৰ চৈধ্যৰ চিটেট ইউ পিৰ ছায়েন্সত আহিছিল কিন্তু এইটো এইটো চাইন্সৰ আহিছিল এইটো হ'ব বাকস্থ বাকস্থান ধংস এটা কথা আচৰিত লাগে এইটো কুৱেশ্যনো কেনেকুৱা ধৰণৰ আহিব পাৰে না নিশ্চয় আহিছে বন্যপ্ৰাণী বন্যপ্ৰাণী বিলুপ্তিৰ প্ৰধান কাৰণ হ'ল কি হ'ব বাঘস্থান ধংস আৰু এনেকুৱা ধৰণৰ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন মই বাহি কৰি আছোঁ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব এটা কৰি দিব আপোনালোকে চাই থাকক এইটো কি কোৱা হৈছে ৰেড ডাটা বুকত কিহৰ তথ্য লিপিবদ্ধ হৈ আছে দুহেজাৰ ঊনৈছত আছাম টেটত আহিছিল এইটো আছিল বিভিন্ন প্ৰাণী অৰ্থাৎ শংকিত জীৱ প্ৰজাতি শংকিত আৰু বিভিন্ন একেই হয় ৰেড ডাটা বুকত বিভিন্ন প্ৰজাতিৰ কথা উল্লেখ কৰা হৈছে আৰু ইয়াৰ লগত ৰেড ৰেড ডাটা বুকৰ লগত আৰু সংলগ্ন দুটামান কুৱেশ্যন মই দিম আপোনালোকে চাই থাকক আপোনালোকে চাই থাকক ইয়াত কৈছে ফৰ্টি থ্ৰী নম্বৰ ৰেড ডাটা বুকত ৰেড ডাটা বুকৰ পৰিচালনাৰ সৈতে জড়িত সংস্থাটো হ'ল এইটো চি চি টেট দুহেজাৰ চৈধ্যত আহিছিল চাই লওক একদম ইজি এইটো কিন্তু ইনভাইৰমেণ্টেল ছাইন্সৰ কথা কোৱা হৈছে যে এইটো আহিছিল ই আই ইউ চি এন এইটো হ'ব এইটো হ'ব এই কান হা ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত এইটো কিন্তু আমাৰ জানিব লাগিব এইটো কিন্তু মধ্য প্ৰদেশত অৱস্থিত এইটো লিখিব লাগিব মধ্য প্ৰদেশত অৱস্থিত নিশ্চয় খুবেই ইম্পৰ্টেণ্ট হয় মধ্য প্ৰদেশত অৱস্থিত খুবেই এটা ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো আছে অতি দুৰ্লভ প্ৰাণী প্ৰজাতিৰ নলগাহৰি এতিয়াও বৰনদী অভয়াৰণ্যৰ উপৰিও ক'ত পোৱা যায় খুবেই ইম্পৰটেণ্ট হয় এইটো আমাৰ লক্ষ্য কৰিব লাগিব এইটোৰ শুদ্ধোত্তৰটো হ'ব এইটো লিখিব লাগিব মানাস ৰাষ্ট্ৰীয় উদ্যান এনচাৰ বি মানাস ৰাষ্ট্ৰীয় উদ্যান খুবেই ইম্পৰ্টেণ্ট হয় খুবেই ইম্পৰ্টেণ্ট হয় ফিফটি টু নাম্বাৰ কুৱেশ্যন এটাইল খুবেই ইম্পৰ্টেণ্ট হয় বেঘ্ৰ প্ৰকল্প অসমৰ কট নাইণ্টিন চেভেণ্টি থ্ৰি তম স্থাপন কৰা হয় দুহাজাৰ বাৰত আহিছিল এইটো দুহেজাৰ বাৰু মানৱ ৰাষ্ট্ৰীয় উদ্যান পাঁচটা না সাতটা না আঠটা আছে এইটো আপোনালোকে চাই লব ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়টো আপোনালোকে নিশ্চয় নিশ্চিত হব কেইটা আছে খুবেই ইম্পৰটেণ্ট কুৱেশ্যন কাজিৰঙাৰ কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল খুবেই ইম্পৰটেণ্ট হয় এইটো এইটোৰ এনচাৰ হ'ব এবিধ কি হ'ব হাৰগিলা এইটো হ'ব হাৰগিলা হাৰগিলা বিলুপ্তি প্ৰাণী হয় এইটো হাৰগিলা হ'ব আৰু এটা ইম্পৰটেণ্ট কুৱেশ্যন ইয়াত আৰু এটা আছে বন্যপ্ৰাণী আইন ভাৰতবৰ্ষত কেতিয়া বলবৎ কৰা হৈছিল এইটো হ'ব নাইণ্টিন চেভেণ্টি টু মনত ৰাখিব লাগিব এইটো নাইণ্টিন চেভেণ্টি টু হয় আৰু ইয়াত অলপ আগতমান কি কৰিছিলোঁ কাজিৰঙা কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষিত হয় নাইণ্টিন চেভেণ্টি ফ'ৰ খুবেই ইম্পৰ্টেণ্ট হয় এইবিলাক চাই ল'ব আৰু এটা কুৱেশ্যন ইয়াত আমি পাইছোঁ খুবেই ইম্পৰ্টেণ্ট মানে আহি গৈছিল অলৰেডি চিট এটোত দুহেজাৰ ঊনৈছত আহিছিল উৰিব নোৱাৰা বিলুপ্ত চৰাই ডট কোনখন দেশত পোৱা গৈছিল উৰিব নোৱাৰা যিটো ডট এইটো উৰিব নোৱাৰা দৰ্টচৰাই আমি পাইছো এইটো কোনখন মহাদেশত পোৱা যায় কোনখন মহাদেশ নহয় কোনখন দেশত পোৱা যায় এইটো আমি চাই লম এইটো হ'ব এ নাম্বাৰ টু মৰিচাচত মৰিচাচত খুবেই ইম্পৰ্টেণ্ট হয় মৰিচাচত নেক্সট আছে কোনবিধ নবীকৰণযোগ্য সম্পদ কোনবিধ নবীকৰণযোগ্য সম্পদ নবীকৰণযোগ্য হ'ব মাটিৰ তলৰ পানী উদ্ভিদ কয়লা ইয়াততো আটাইকেইটা হয় ইয়াত ক নম্বৰে জোল দিল হৈ আটাইকেইটা নবীকৰ কয়লাতো নহয় নহয় কয়লা নহ'ব দিয়া ইয়াত এই নম্বৰটো শুদ্ধ হ'ব এই নম্বৰটোৱেই লিখিব পাৰি আমি ছিক্সটি ফ'ৰত কি লিখিব পাৰি এই নম্বৰটোৱে শুদ্ধ উদ্ভিদ আৰু মাটিৰ তলৰ পানী এটা সময়ত শেষ হ'ব পাৰে মাটিৰ তলৰ পানী এটা সময়ত শেষ হ'ব পাৰে কিন্তু কেনেকুৱা ধৰণৰ মাটিৰ তলৰ পানী এইটো কোৱা হোৱা নাই যে একদম মাটিৰ গহীণৰ পানী এইটো কোৱা হৈছে যে কোনটো নবীকৰণ সম্পদ আমি এইটো জানিব লাগিব উদ্ভিদ কোনটো নবীকৰণযোগ্য সম্পদ ইয়াত কবলৈ গ'লে ইয়াত আমাৰ উত্তৰ হ'ব উদ্ভিদ উদ্ভিদ হ'ব ইয়াত আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আছে কোনটো পুখুৰীৰ উৎপাদক কোনটো পুখুৰীৰ উৎপাদক এইটো আমাৰ বুজিব লাগিব এইটো আমাৰ জানিব লাগিব এইটো কিন্তু প্লাৱক প্ৰাণী খুবেই ইম্পৰ্টেণ্ট হয় এইটো যিকেইটা কুৱেশ্যন আলোচনা কৰা হৈছে প্ৰত্যেক কেইটাই কিন্তু খুবেই ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ কুৱেশ্যন গতিকে আপোনালোকে ভালদৰে চাই ল'ব আপোনাৰ টিচাৰসকলে ভালদৰে চাই ল'ব কোনটো অসমৰ দেশগত বিভিন্ন প্ৰাণী কোনটো অসমৰ দেশগত বিপিন্ন প্ৰাণী ইম্পৰ্টেণ্ট হয় এইটো খুবেই ইম্পৰ্টেণ্ট হয় এইটো হ'ব নলগাহৰি এইটো আই ইউ চি এনৰ দ্বাৰা প্ৰকাশিত ৰেড ডাটা বুক তালিকা হ'ল ইয়াত আমি লিখিব পাৰি জীৱস্মপ প্ৰাণী নহ'ব বিভিন্ন আৰু শংকিত প্ৰজাতি নিশ্চয় বি নাম্বাৰটো ৰাইট হ'ব বি নাম্বাৰটো এইটো কোনোবা দিছিল এইটো নহ'ব দিয়া বি নাম্বাৰটো কিন্তু ৰাইট হয় এতিয়া আমি আৰু এটা অন্তিম কুৱেশ্যন আমি পাইছোঁ এইটো আছে সকলো প্ৰকাৰৰ জীৱিত জীৱৰ বাবে শেষ শক্তিৰ উৎস কি এইটো হ'ব সূৰ্য সূৰ্য হ'ব ইয়াৰ ওচৰি এটা কুৱেশ্যন মই থৈ গৈছোঁ ছিক্সটি এইটৰ কুৱেশ্যনটো হ'ব ভাৰতৰ উপৰিও বিখ্যাত ভাৰতীয় এটা খৰ্গ থকা গড় পোৱা যায় ভাৰতৰ উপৰিও এটা খৰ্গ থকা গড় ক'ত পোৱা যায় য'ত কুৱেশ্যন আহে তেনে তেন্তে আপোনালোকে লিখিব নেপাল নেপালত লিখিব নেপাল